নমস্কাৰ সকলোকে ভিডিঅ'টোলৈ স্বাগতম জনাইছোঁ আৰু আশা কৰিছোঁ আপোনালোকে এই ভিডিঅ'টোৰ যি আগৰ অংশ সেয়া চালে আজিৰ এই ভিডিঅ'টোত আপোনালোকে দেখিবলৈ পাব আমি বকবিল দলঙৰ পৰা অসম অৰুণাচল সীমান্তৰ যি অঞ্চল তাত গৈ কেনেকৈ উপস্থিত হ'লোঁ আৰু তাত কি কি পৰিস্থিতিৰ সন্মুখীন হ'লোঁ আৰু এই আটাইবোৰ কথা জানিবৰ বাবে আপোনালোকে ভিডিঅ'টো শেষলৈকে চাওঁ আমাৰ চাইকেলৰ স্পীড লাহে লাহে কমি আহিছিল কাৰণ আমাৰ গাটো তেনেকৈ শক্তি নাইকিয়া হৈছিল কাৰণ আমি ৰাতিপুৱাতে ভাত খোৱা হয় আৰু এতিয়া প্ৰায় দুইমান বাজিছিল আৰু গা ধক্তি নথকা যেন অনুভৱ হৈছিল কিন্তু এই মনোমোহা প্ৰাকৃতিক দিশই আমাক চাইকেলখন চলাই থাকিবলৈ অলপ মনোবল দিয়ে বহু দূৰ যোৱাৰ পিছত আমি এখন ধুনীয়া সৰিয়হ ফুলৰ খেতি দেখিবলৈ পালোঁ আৰু দৃশ্যটো ইমানেই ধুনীয়া আছিল যে এই আমি যে ভোকত আছিলোঁ এই কথাটো মানে মূৰৰ পৰা পাহৰি থাকিলোঁ কিছুদূৰ যোৱাৰ পিছত আমি কেইখনমান ৰেষ্টুৰেণ্ট দেখিবলৈ পালোঁ ৰাসাৰ কাষতে আৰু তাৰে এখনত সোমাই আমি ডিঙিৰ গুৰিলৈকে ভাত খালোঁ কাৰণ বহুত বেছি ভোক লাগিছিল আৰু তাৰপাছত ভাত খাই এটোৱাৰ পাছত আমি পুনৰ আমাৰ যাত্ৰা আৰম্ভ কৰিলোঁ একেটা ৰাস্তাতে একেৰাহে গৈ থকাৰ পাছত আমি আমাৰ গন্তব্যস্থান পোৱা নাছিলোগৈ গতিকে আমি ভাবিলোঁ এটা শ্বৰ্টকাট লোৱা যাওক আৰু এই গুগল মেপত চাই এটা শ্বৰ্টকাট ল'লোঁ কিন্তু পাছত গম পালোঁ যে আমি ভুল ৰাস্তাৰে গ'লোঁগৈ আৰু পুনৰবাৰ ঘূৰি অহা আমাৰ প্ৰায় বহুত দেৰি হৈ গ'ল আৰু ৰাতি প্ৰায় সাতমান বাজিলে আৰু পাছত যেনে তেনে আমি বিভিন্ন মানুহৰ সহায় লৈ বিভিন্ন মানুহক সুধি পেলাই আমি আমাৰ গন্তব্যস্থান পালোঁগৈ আৰু আমি মালিনী থানৰ আগফালে যিখন ফিল্ড আছে তাত থকাৰ সিদ্ধান্ত লৈছিলোঁ আৰু আমাৰ লগত টেণ্ট লৈ গৈছিলোঁ কিন্তু তাতে এজন দাদা এজন আছিলে তেওঁ এটা এইটো চাংঘৰ এটা আছিলে আৰু তেওঁ আমাক তাতে থকাৰ ইনভাইট কৰিলে যিহেতু আমি আমাৰ লগত বাচন বৰ্তন আৰু চাউল আৰু বিভিন্ন শাক পাচলি লৈ গৈছিলোঁ গতিকে ৰাতিৰ সাঁজটো আমি তাতেই বনাই খালোঁ আৰু আৰু ৰাতিপুৱা আমি অলপ সোনকালে উঠি পেলাই আমাৰ ওচৰতে এখন নদী আছিলে আৰু আপোনালোকে যদি মাননী থানলৈ গৈছে দেখিছে নিশ্চয় নদীখন আৰু আমি তাতে গৈ পেলাই মুখ হাত অলপ ধৰোঁ আমি মালিনী থানৰ ওচৰে পাঁজৰে যিবিলাক ঠাই আছে তাত অলপ ঘূৰিলোঁ আৰু মালিনী থানত সোমাই অলপ সেৱা চেৱা কাইলোঁ আৰু সেইটো সময়ত বিশেষকৈ মানুহ নাছিলে ৰাতি যিহেতু ৰাতিপুৱা হৈ আছিলে আৰু আমি দুজন আছিলোঁ মেইনলি আৰু তাৰপৰা আমি মালিনী থানৰ ওচৰতে আৰু এটা মন্দিৰ আছে আমি তাতো গ'লোঁ আৰু তাৰ পৰা লাহে লাহে আমি ঘৰলৈ উভতিলোঁ এই মন্দিৰটোৰ নাম ৰুক্মিনী মন্দিৰ আৰু আপোনালোকে মালিনী থানলৈ যাওঁতে নিশ্চয় ইয়াত সোমাই আহি আৰু আমি গ'লোঁ আৰু ৰাতিপুৱা হৈ থকা হয়তোকে ইয়াত মানুহ তেনেকৈ নাছিলে পূজাৰীজনো নাছিলে অকল গৰু পোৱালি দুটাই দেখা পালোঁ আৰু তাৰ বাহিৰে সেই বিশেষ নাছিলে কিন্তু ইয়াৰ পৰা যিটো ভিউ আছে তলৰ ভিউটো বহুত ধুনীয়া আছিলে ভিডিঅ'টো চোৱাৰ বাবে আপোনালোকক অশেষ ধন্যবাদ আৰু আজিৰ ভিডিঅ'টো ইমানতে সমৰ্থ কৰিছোঁ পৰৱৰ্তী সময়ত সকলো